যোৰহাটৰ পৰা মাজুলী সংযোগী যি দলং সেই দলঙৰ নিৰ্মাণ কাৰ্য যিহেতু বন্ধ হৈ পৰিছে এই বিষয়টোৱে এতিয়া সাধাৰণ ৰাইজৰ মাজত যোৰহাট মাজুলী সংযোগী দলঙৰ কাৰণে এই কথাটো কিন্তু বিশেষভাৱে চৰ্চা হৈছে কিয়নো যোৰহাট মাজুলী সংযোগী যি দলং এয়া আছিলে সপোনৰ এটা প্ৰজেক্ট আছিলে আৰু যিহেতু দুহেজাৰ একৈছ চনত যেতিয়া আৰম্ভ হৈছিলে আৰু ইতিমধ্যেই দলংখনৰ আঠষষ্ঠিটা কথা খুটা ইতিমধ্যে সম্পূৰ্ণ হৈছিল আৰু মাত্ৰ দুটা খুঁটা বাকী আছে আৰু পৰৱৰ্তী যিসমূহ কাম সেই কামসমূহ কিন্তু য যি আচলতে বান আহিছিলে কিছুদিন পূৰ্বে বানৰ পিছত পুনৰ ক্ষীপ্ৰতাৰে চলিছিল কিন্তু এই মুহূৰ্তত যদি কওঁ যে দুয়োটা শিবিৰ যদি আমি যোৰহাটৰ দিশৰ যি আচলতে হাতীশালস্থিত যি শিবিৰ যি ঠিকাদাৰী প্ৰতিষ্ঠানৰ শিবিৰ সেই শিবিৰ এতিয়া নিমাওমাও পৰিৱেশ ইয়াতে যিহেতু যি মূল ঠিকা লাভ কৰিছিলে ইউ পি ষ্টেট ব্ৰীজ কনষ্ট্ৰাকশ্যন আৰু উপ থিকা লাভ কৰিছিলে বদ্ৰীৰায় কনষ্ট্ৰাকশ্যন আমি যিমান দূৰ খবৰ পাইছোঁ দুয়োটা উপঠিকা লাভ কৰা আৰু মূল ঠিকাদাৰী প্ৰতিষ্ঠান এক আভ্যন্তৰীণ কণ্ডলৰ পৰিণতিতে এতিয়া স্তব্ধ হৈ পৰিছে বুলি আমি বিশেষ সূত্ৰে জানিব পাৰিছোঁ কিন্তু যি আচলতে ইয়াৰ যিসকল কৰ্মচাৰী যদি মই অকণমান মোৰ সতীৰ্থ যদি পৰিৱেশটো দেখুৱাই আমি বৰ্তমান যিহেতু আহ যি আচলতে হাতীশালস্থিত যিটো ঠিকাদাৰী প্ৰতিষ্ঠানৰ শিবিৰ সেই শিবিৰটোৰ যদি পৰিৱেশ চাই ইয়াতে একেবাৰে নিমাময় পৰিৱেশ আৰু ইয়াতে যিসকল শ্ৰমিক আছিল বা যিসকল কৰ্মচাৰী আছিল সেই কৰ্মচাৰীসকলৰো সত্তৰ আশী শতাংশ লোক ইয়াৰ পৰা ইতিমধ্যে গুচি গৈছে আমি যিখিনি খবৰ পাইছো বহু কৰ্মচাৰীয়ে ইতিমধ্যে তেওঁলোকৰ যি প্ৰাপ্য দৰমহা সেই দৰমহাও পোৱা নাই বুলি ইতিমধ্যে জানিব পৰা গৈছে আমি আৰু এটা কথা এইখিনিতে উল্লেখ কৰিব লাগিব যে এই যি আচলতে ঠিকাদাৰী প্ৰতিষ্ঠানৰ যি হাতীশালৰ শিবিৰ সেই শিবিৰত এনে এক অচলাৱস্থাৰ সমান্তৰালভাৱে শেহতীয়াকৈ কিন্তু চোৰৰো ইয়াত উপদ্ৰৱ ঘটিছে আমি আহি পাওঁতে এটা কথা জনাইছে আৰু এই বিষয়টো ইতিমধ্যে তেওঁলোকে এজাহাৰো দাখিল কৰিছে যে যি আচলতে নদীৰ মাজভাগৰ ব্ৰহ্মপুত্ৰৰ মাজভাগৰ যিটো বত্ৰিছ নম্বৰৰ খুটা সেই খুটাটোৰ যিসমূহ ৰথ সেই ৰথসমূহ ইতিমধ্যে চোৰে কাটি লৈ গৈছে মই বিষয়ববীয়া আছে মই অকণমান আপোনাৰ ওচৰলৈ আহিব লাগিব যিহেতু বিষয়টো ইতিমধ্যে আপুনি অৱগত হৈছেই যিহেতু ইতিমধ্যে কাম বন্ধ হৈ আছে বুলি কৈছে কিমান দিন বন্ধ হৈ আছে বিগত প্ৰায় এসপ্তাহ মানে হল আমাৰ যিটো আপোনালোকে নিশ্চয় আগতেও এবাৰ ইয়াতে পৰিদৰ্শন কৰিছিলেহি বানৰ পাছতে তাৰ পাছতে আমাৰ ইয়াতে খুব ক্ষীপ্ৰভাৱে কামখিনি আমি কোম্পানীৰ ফালৰ পৰা যথেষ্ট উন্নত পৰ্যায়ৰখিনি আমি যিখিনি আমাৰ লেভেল বেষ্ট সেইখিনি সেইখিনি কাম আৰম্ভ কৰাইছিলোঁ কিন্তু বিগত আজি এসপ্তাহ ধৰি কিবা উদ্ধতম কৰ্তৃপক্ষৰ লগত আৰু কি হৈছে আমি তেতিয়ালৈকে গম পোৱা নাই কিন্তু কামৰ ক্ষীপ্ৰতাটো একেবাৰে নাইকিয়া হৈ গ'ল আৰু দেখিছে আপুনি চব ফালে আমাৰ যদি মেচিনেৰিখিনি আনি পিনি ইয়াতে ৰাখি দিয়া হৈছে আৰু দ্বিতীয় কথাটো হৈছে ইয়াতে অকল চোৰ উপদ্ৰব্তি ইমানেই য'ত আমাৰ তা বত্ৰিছ নম্বৰ নদীৰ নদীৰ মাজুলী মানে আমাৰ নদীৰ বত্ৰিছ নম্বৰ ৱেল ফাউণ্ডেশ্যনৰ যিটো মানে চাৰি মানে আইৰণ সেই ষ্টীলখিনি কাটি লৈ গুচি গৈছে যাৰ কাৰণে আমাৰ নতুনকৈ আকৌ কাম কৰিবৰ কাৰণে যথেষ্ট প্ৰব্লেম হয় য'ত আমি ৱেল্ডিং কৰিবলগীয়া হয়তো নতুনকৈ ভাঙিবলগীয়া হয় এনেকুৱা কিছুমান সময়ত প্ৰব্লেম হয় দ্বিতীয় কথাটো আমাৰ এই যিটো প্ৰাইভেট লেন আছে যিটো আপোনালোকৰ মে মেইন ফিফটি থ্ৰিৰ পৰা এনেকৈ নদীৰ লেন থাৰ্টি থ্ৰিলৈকে যোৱালৈকে যিটো প্ৰাইভেট লেণ্ড আছে তাতে কিছুমান আমাৰ মেচিন মাৰ্চিং কৰিব সময়তকৈ ইয়াত হাজাৰ হাজাৰ গৰু ইয়াত থাকে য'ত মেচিন মাৰ্চিং কৰিব আমি নোৱাৰোঁ যাৰ কাৰণে আমাৰ কাম লেট হৈ যায় য'ত ইয়াত পাব্লিক ইয়াত খেলিবলৈ গুচি যায় যথেষ্ট ইয়াত কাম কৰিবলৈ গুচি যায় মাছ ধৰিবলৈ যায় যাৰ কাৰণে আমাৰ এইখিনি সময়ত আমাক কিছুমান ক্ষেত্ৰত যথেষ্ট প্ৰব্লেম পাইছোঁ ঠিক তেনেকুৱা বহুত কিছুমান কাৰণ আছে কিন্তু তাৰ মাজতে কাম পূৰ্ণভাৱে চলি আছে পূৰ্ণভাৱে চলি আছে কিন্তু এতিয়া বিগত আজি এসপ্তাহে হল আমি নিশ্চয় আমাৰো বেয়া লাগিছে এই সপোনৰ যিখন দলংখনৰ কাৰণে কামটো যিটো স্বাভাৱিকভাৱে যিটো স্তব্ধ হৈ গল সেইটো কাৰণে আমাৰ যথেষ্ট বেয়া লাগিছে কিন্তু কি হৈছে সেইটো পক্ষৰ মই কিমান দূৰ কিমান দূৰলৈকে আপোনালোক অৱগত যে যিহেতু ইউ পি ব্ৰিজ ষ্টেট ব্ৰীজ কনষ্ট্ৰাকশ্যন মূল ঠিকাদাৰী প্ৰতিষ্ঠান আৰু লগতে আপোনালোক বদ্ৰিৰাই কনষ্ট্ৰাকশ্যন দুয়োটা প্ৰতিষ্ঠানৰ কিবা আভ্যন্তৰীণ কণ্ডল নে না অৰ্থনৈতিক সংকট কেনে কেনেকুৱা ধৰণে গম পাইছে তেনেকুৱাতো মই একো বিশেষভাৱে গম নাপাম হয়তো আভ্যন্তৰীণ কণ্ডলটো থাকিব নালাগে বা অন্যান্য কিবা কিছুমান সম্ভৱ চাই দুয়োটা প্ৰতিষ্ঠান ঠিকাদাৰ প্ৰতিষ্ঠানৰ মাজত বা মাজত মাজতে আমাৰ ৰাজ্য চৰকাৰো আছে তেওঁলোকৰ মাজত কিবা এটা যিটো মূল বুজাবুজি কিবা এটা সম্ভৱ হৈছে যিটো আমি সম্ভৱ অৱগত একেবাৰে নহয় সেই বিষয়ে মই আপোনাক ক'ব নোৱাৰিম মানে এতিয়া কেতিয়ালৈ আকৌ আৰম্ভ হোৱাৰ আশা প্ৰকৰিছে তেনেকুৱা কিবা আহিছেনে নে অনিশ্চয়তাতে আছে অ এতিয়ালৈকে কিন্তু অনিশ্চয়তাতে আছে এতিয়ালৈকে আমি একো গম পোৱা নাই আমাক উদ্ধতম কৰ্তৃপক্ষই এতিয়ালৈকে একো জনাব পৰা নাই এতিয়ালৈকে অনিশ্চয়তাতে আছে নিশ্চয়কৈ মই মই আৰু আৰু বিষয়ববীয়া আছে কৰ্মচাৰী আছে যিহেতু তেখেতসকলে ইতিমধ্যে আমি আহি পাওঁতে কৈছিল যে ইয়াতে তেওঁলোকৰ যি আচলতে প্ৰাপ্য দৰমহা বা এনেধৰণৰ কিছু কোম্পানী অভি বন্ধ হা কোম্পানীক ইমপ্লাই লোকো পতা নিবি এই কোম্পানী গাইছো क्या काम बंद हुआ है हाँ काम तो बंद ही है हम लोग ये चीज बैठे हैं काम नहीं चल रहा है सब बंद हो गया मशीनें कुछ प्रॉब्लम फेस हुआ प्रॉब्लम तो हम लोग को पर्सनल आप लोग का दरमहा वो जो आ... नहीं नहीं दरमहा वही नहीं मिला रुका हुआ है उस वक्त हाँ तो वही तो हम लोग भी टेंशन में काम बंद है हुँ, हुँ। कितना दिन बंद है एक सप्ताह से दरमहा कितना दिन बंद हुआ दरमहा যদি অকনমান দেখুৱাওঁ মই ইতিমধ্যে গোটেই পৰিৱেশটো দেখিছে আপোনালোকে আহ সকলোতে একেবাৰে নিম পৰিৱেশ ইয়াতে আহ শ্ৰমিকে ইয়াতে কাম কৰি থাকে কিন্তু সেই শ্ৰমিকসকল কিন্তু ইতিমধ্যে তেওঁলোকে কৈছে যে শেহতীয়াকৈ তেওঁলোকে যি আচলতে নিয়মীয়াকৈ তেওঁলোকে দৰমহা যি লাভ কৰি আছিলে সেয়াও কিন্তু তেওঁলোকৰ শেহতীয়াকৈ তাতো কিছু অসুবিধা আহিছে আৰু তেওঁলোকে ইয়াতে চলা যি আচলতে তেওঁলোকৰ যি চলিবলৈ প্ৰয়োজন হয় সেই ক্ষেত্ৰতো কিন্তু সমস্যাৰ সন্মুখীন হৈছে কিন্তু তেওঁলোকে আচলতে কিহৰ কাৰণে কাম বন্ধ হৈ গৈছে সেই কথাটো কিন্তু তেওঁলোক অৱগত নহয় যি আচলতে যি সূত্ৰ বিশেষ সূত্ৰৰ পৰা আমি যিখিনি জানিছোঁ বা ইয়াৰ যি চৰ্চা চলিছে সেই চৰ্চাত এটা কথা কৈছে যে যি আচলতে দুয়োটা ঠিকাদাৰী প্ৰতিষ্ঠান মূল ঠিকাদাৰী প্ৰতিষ্ঠান আৰু উপ ঠিকাদাৰী প্ৰতিষ্ঠান দুয়োটা প্ৰতিষ্ঠানৰ আভ্যন্তৰীণ কিছু আচলতে কথা বতৰাক লৈয়ে ইতিমধ্যে ইয়াতেই কাম বন্ধ হৈ আছে আৰু ইয়াত কেতিয়া পুনৰ আৰম্ভ হ'ব মই আকৌ কৈছোঁ যে মুঠ সত্তৰটা যি আচলতে খুটা সত্তৰটাৰে আঠষষ্ঠিটা ইতিমধ্যে সম্পূৰ্ণ হৈছিল মাত্ৰ লুইটৰ মাজৰ দুটা খুটা বাকী আছিল আৰু সেইখিনি কাৰণেও ইতিমধ্যে প্ৰচেছ কৰিছিলে বানৰ পাছত খুব ক্ষীপ্ৰগতিতে ইয়াতে কাম চলিছিলে আমি সেই সময়ৰ পৰিৱেশো দেখুৱাইছিলোঁ যে ইয়াত কেনেকুৱা এক পৰিৱেশ সূচনা হৈছিলে বহু ইয়াতে সা সম্পত্তি ইতিমধ্যে পানীত লোকচান হৈছিলে সেইখিনিও আমি পৰিৱেশ দেখুৱাইছিলোঁ কিন্তু সেইখিনি মোকাবিলা কৰি ইতিমধ্যে বদ্ৰীৰায়ন কনষ্ট্ৰাকশ্যনে ইতিমধ্যে কাম চলাই গৈছিলে কিন্তু শেহতীয়াকৈ যি আচলতে এই অনিশ্চয়তা আহিছে এই অনিশ্চয়তাই ইয়াৰ কৰ্মচাৰী বিষয়াসকলেই নহয় সকলকে এই লো চিন্তিত করেছে যেহেতু দু হাজার ছাব্বিশ বর্ষত এই যে আশার সেতু সপোনের সেতু নিমাতি মাজুলী সংযোগী দলং এই দলংখন সম্পূর্ণ হওয়ার কথা আছিল বা রাইজর কারণে মুকলি করে দিয়ার কথা ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আপনি বিচরা বাতি পাব কেবল নিউজ এইটিন এপ ডাউনলোড এই আর কোড গুগল প্লে পাব এই নিউজ এইটিন এপ